নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আকৌ এটা নতুন ভিডিঅ'লৈ। তো আজি ভিডিঅ'টোত আপোনালোকক মই এটা ভাল খবৰ দিব গৈ আছোঁ। ভাল খবৰটো এই যে আসাম পুলিচৰ যোনটো সাব ইন্সপেক্টৰ UB পোষ্ট নতুনকৈ ওলাইছে, যদিও যথেষ্ট কম পোষ্ট ওলাইছে, মাত্ৰ 17টা পোষ্ট ওলাইছে, কিন্তু যিসকলে এক্সাম যোৱা বছৰ অলপৰ কাৰণে ক্লিয়াৰ কৰিব পৰা নাছিল তেওঁলোকৰ বাবে এইটো যথেষ্ট ভাল খবৰ। আৰু এই 17টা পোষ্ট হৈছে, যোৱাবাৰ যেতিয়া 306টা পোষ্ট ওলাইছিল আমি যেতিয়া এক্সাম দিছিলোঁ, তাৰে 289টা পোষ্টহে ফিল হৈছিল, বাকী যোন 17টা পোষ্ট খালী আছিল সেই 17টা পোষ্টৰে এতিয়া নতুনকৈ ভেকেঞ্চি উলিয়াই দিছে। ইয়াৰ অৰ্থ এইটো আপোনালোকে ধৰি চলিব পাৰে যে এইবছৰ হয়তো আকৌ নতুনকৈ পোষ্ট নোলাবও পাৰে, যিহেতু যদিহে পোষ্ট ওলাব লগা থাকিলে ইয়াৰ লগতে পোষ্ট উলিয়াই দিলে হ'ল। যিসকলে আগতে এক্সাম দিছে তেওঁলোকে এছআই এক্সামৰ পেটাৰ্ণটো গম পায়। যিসকলে নতুনকৈ এক্সাম দিব তেওঁলোকৰ বাবে মই কৈ দিছোঁ যে এছআই এক্সামৰ প্ৰথমটো হ'ব ৰিটেন, তাৰপিছত হ'ব ফিজিকেল, তাৰপিছত হ'ব ভাইভা, তিনিটা ষ্টেজত এক্সাম হ'ব আৰু তিনিওটাই যথেষ্টখিনি টাফ হয়, যিহেতু কেণ্ডিডেট যথেষ্টখিনি বেছি হ'ব। 17টা পোষ্টৰ কাৰণেও যথেষ্টখিনি কেণ্ডিডেট হ'ব, কিন্তু আপোনালোকে কোনেও কম পোষ্ট বুলি আশা এৰি নিদিব, সকলোৱে নিজৰ পৰা 100% দিব চেষ্টা কৰক। তো আসাম পুলিচ এছআইৰ ছিলেকশ্যন তিনিটা ষ্টেজত হ'ব। প্ৰথম ষ্টেজটো ৰিটেন হ'ব, তাৰপিছত হ'ব ফিজিকেল, তাৰপিছত হ'ব ভাইভা। তো যোনটো ফাৰ্ষ্ট ষ্টেজ ৰিটেন হ'ব, ৰিটেনত 100 মাৰ্কৰ কুৱেশ্যন আহিব, এটা কুৱেশ্যনত 1 মাৰ্ককৈ থাকিব আৰু নিগেটিভ মাৰ্কিং থাকিব। নিগেটিভ মাৰ্কিং এটা ভুল হ'লে 0.5কৈ কাটিব। চ' আপোনালোকে যেতিয়া এটেম্প কৰিব অলপ চাই চিতি এটেম্প কৰিব বহুতে। তো ৰিটেনটো ছিলেক্ট হোৱাৰ পিছত হ'ব আপোনালোকৰ ফিজিকেল। ফিজিকেলত 1600 মিটাৰ আপোনালোকে দৌৰিব লাগিব 7.5 মিনিটছত। তাৰপিছত আপোনালোকৰ হ'ব লং জাম্প। লং জাম্প আপোনালোকে 11 ফুট জঁপিয়াব লাগিব। তাৰপিছত হ'ব আপোনালোকৰ ভাইভা। ভাইভা 5 মাৰ্কছৰ কাৰণে হ'ব। 5 মাৰ্কছৰ কাৰণে ভাইভাত আপোনাৰ 5 মাৰ্কছৰ কাৰণে ভাইবা আপোনালোকৰ 10-15 মিনিটমান কিবা কিবি কুৱেশ্যন সুধিব, জি কেৰ ওপৰতে প্ৰায় কুৱেশ্যন সুধিব আৰু আপোনাৰ যোনটো এডুকেশ্যনেল বেকগ্ৰাউণ্ড তাৰ ওপৰত কুৱেশ্যন সুধিব। চ' মই সম্পূৰ্ণ ইয়াৰ ওপৰত সম্পূৰ্ণ এটা ভিডিঅ' দি থৈছোঁ। ৰিটেনৰ কাৰণেও আপোনালোকক মই যথেষ্টখিনি মেটেৰিয়েল টেলিগ্ৰামত দিয়া হৈছে। তো ভাইবাৰ পিছত যোনখন অভাৰঅল মাৰ্কছ হ'ব সেই মাৰ্কছৰ ওপৰত আপোনালোকৰ মেৰিট লিষ্ট ওলাব। তো আপোনালোকে চাই ল'ব ক'ত কিমান কেনেকৈ পোষ্ট ৰিজাৰ্ভ আছে, ST OBC কিমান কি আছে। যদিও যথেষ্ট পোষ্ট নাই, হয়তো ST কাৰণে এটা, OBC কাৰণে, জেনেৰেলৰ কাৰণে 10টা, সেনেকৈ কিবা কিবি পোষ্ট আছে। চ' আপোনালোকে ন'টিফিকেশ্যনখন চাই ল'ব। চ' ভাইভাত কি কি কুৱেশ্যন সুধে, মোক কি কি কুৱেশ্যন সুধিছিল তাৰ ওপৰত এটা সম্পূৰ্ণ ভিডিঅ' মই দিছোঁ আপোনালোকক, লিংকটো মই তলত দি দিম। ইয়াৰ উপৰিও যোনখিনি এছআইৰ বাবে বুক লিষ্ট হয়, বুক লিষ্টৰ ভিডিঅ' মই তলত দি দিম। কি কি চিলেবাছ হ'ব পাৰে চিলেবাছৰো মই ভিডিঅ' আগতে দিছোঁ, আপোনালোকে যদি চোৱা নাই চাব, মই তাৰো লিংক মই তলত দি দিম। আপোনালোকে গৈ পিনি তাত ক্লিক কৰিলে আপোনালোকে ভিডিঅ'সমূহ চাব পাৰিব। ইয়াৰ উপৰিও আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলটো জইন হ'লও পাৰে, তাত যি যি মোৰ নোটছ আছিল মই নোটছ প্ৰায়খিনি দিছোঁৱেই, আৰু লগতে চিলেবাছ, বুক লিষ্ট আৰু যি যি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে সকলোখিনি মই তাত দিছোঁ, আৰু লগতে মই ডেইলি কুইজসমূহ তাত আপডেট কৰি থাকিব চেষ্টা কৰোঁ। যদিও এতিয়া ট্ৰেইনিঙৰ বাবে মই ৰেগুলাৰ দি থাকিব পৰা নাই, কিন্তু এতিয়া যিহেতু পোষ্ট আহি গ'ল তো মই ৰেগুলাৰ দি থাকিব চেষ্টা কৰিম। লগতে মোৰ যি যি নোটছ আছিল আগৰ মই আকৌ এবাৰ আপোনালোকক দি দিম, যাতে আপোনালোকে সেইখিনি আকৌ এবাৰ চাব পাৰে। তো আপোনালোকে সেই নোটছখিনিৰে আপোনালোকক যথেষ্টখিনি হেল্প হ'ব, যিহেতু মই নিজে এক্সাম প্ৰিপেৰেশ্যন কৰি থাকোঁতে বনোৱা নোটছ। চ' আপোনালোকে সেই নোটছখিনিও লৈ ল'ব পাৰে। লগতে আপোনালোকৰ যদি কাৰোবাৰ কিবা সুধিব লগা থাকে তেন্তে মোক ইনষ্টাগ্ৰাম বা ফেচবুকত গৈ সুধিব পাৰিব। মই মোৰ ইনষ্টাগ্ৰাম আৰু ফেচবুকৰো লিংকটো তলত দি দিছোঁ, আপোনালোকে সকলোখিনিৰে লিংক তলত ডিছক্ৰিপশ্যন বক্সত পাই যাব, ভালকৈ মই সকলো ডিটেইলছত দি দিম। চ' আপোনালোকে তাত গৈ চাই ল'ব পাৰিব, চ' আপোনালোকে তাত গৈ ফ'ল' কৰি ল'ব পাৰিব আৰু কিবা সুধিব লগা থাকিলে সুধিব পাৰিব। বাকী আপোনালোকৰ প্ৰেক্টিছৰ বাবে বা আপোনালোকৰ নোটছসমূহৰ বাবে আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলটো জইন কৰি ল'ব পাৰিব। টেলিগ্ৰাম চেনেলটো জইন কৰি লোৱাৰ পিছত আপোনালোকে যদি কিবা বুজি নাপায় নোটছবোৰ তেন্তে মোক আপোনালোকে মেছেজ কৰি সুধি ল'ব পাৰিব। তো আজিলৈ ভিডিঅ'টো মই ইমানেই ৰাখিছোঁ, যিহেতু ট্ৰেইনিঙৰ ব্যস্ততাৰ বাবে মই আপোনালোকক আগৰদৰে ৰেগুলাৰকৈ ভিডিঅ'সমূহ দিব পৰা নাই, কিন্তু মই এতিয়া আপোনালোকৰ সহায় হোৱাকৈ ভিডিঅ'সমূহ আপলোড কৰি যাব চেষ্টা কৰিম। ভিডিঅ'টো আচলতে মই আপোনালোকক যে 17টা পোষ্ট ওলাইছে সেইটো জনাবৰ বাবে ভিডিঅ'টো বনোৱা নাই। আপোনালোকে যাতে মোৰ টেলিগ্ৰাম চেনেলটোত গৈ পিনি যিসমূহ নোটছ আৰু ইম্পৰ্টেণ্ট টপিকছ আৰু চিলেবাছ আছে সেইখিনি যাতে আপোনালোকে গম পায়, সেইখিনি কালেক্ট কৰি ল'ব পাৰে, মই সেইকাৰণে এই ভিডিঅ'টো বনাইছোঁ। আপোনালোকে তাত গৈ পিনি যদি এই নোটছসমূহ চাই যথেষ্টখিনি হেল্প হ'ব, আৰু চিলেবাছ মই যোনখন দিছোঁ সেইখনৰ পৰাই অসম গভৰ্ণমেণ্টৰ মেক্সিমাম এক্সামত কুৱেশ্যন অহা দেখা যায়। চ' আপোনালোকে সেইখন গৈ ফ'ল' কৰি সেইখন যদি আপোনালোকে ফ'ল' কৰে তো যথেষ্টখিনি হেল্প হ'ব। তো মই এইটোৱে জনাব আপোনালোকক আজি ভিডিঅ'টো বনালোঁ যে আপোনাৰ আজিলৈ ভিডিঅ'টো ইমানেই ৰাখিছোঁ, আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকৰ কিবা এটা হেল্প হৈছে। তো এনেকৈ আৰু নতুন নতুন ভিডিঅ' মোৰ দি যাব চেষ্টা কৰিম আপোনালোকৰ সহায় হোৱাকৈ। আজিলৈ ইমানেই ৰাখিছোঁ, ধন্যবাদ।